হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ সহজতে বনাব পৰা বৰা চাউলৰ এবিধ জলপানৰ ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। বৰা চাউলৰ এই ৰেচিপিটো মই অলপ বেলেগ ধৰণেৰে বনাই দেখুৱাইছোঁ। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। বৰা চাউলৰ জলপান বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া একাপ বৰা চাউল লৈছোঁ। এই বৰা চাউলখিনি মই এৰাতিৰ বাবে পানীত ভিজাই থৈ দিছিলোঁ। এতিয়া এইখিনি কোমল হৈ পৰিছে। বৰা চাউলৰ পানীখিনি মই ভালদৰে চেকি 20 মিনিটমান সময়ৰ বাবে থৈ দিছিলোঁ। এতিয়া এইটো এটা ষ্টিলৰ টিফিন বাতি লৈছোঁ। বাতিটোত এয়া অলপ ঘি দি লৈছোঁ। এই ঘিখিনি বাতিটোৰ চাৰিওফালে ভালদৰে এবাৰ সানি লওঁ। ঘিৰ ঠাইত আপোনালোকে ইয়াতে আধা চামুচমান ৰিফাইন তেল ব্যৱহাৰ কৰিবও পাৰে। ঘিখিনি সানি লোৱাৰ পিছত বাতিটোত বৰা চাউলখিনি দি লওঁ। এই চাউলখিনি অলপ সিজাই লওঁ। চাউলখিনি হাতেৰে এইদৰে অলপ বহলাই সমানভাৱে দি লওঁ। এতিয়া চাউলখিনিত একাপতকৈ অলপ কম পানী দি লৈছোঁ। পানীখিনি কিন্তু বেছিকৈ দি ল'ব নালাগে। চাউলখিনি মাত্ৰ অলপ ভিজাকৈ পানীখিনি দি ল'লে হৈ যাব। এইফালে কেৰাহী এটাত পানী অলপ উতলিবলৈ দিছোঁ। পানীখিনিত এডাল ষ্টেণ্ড দি লৈছোঁ। ষ্টেণ্ডডালৰ ওপৰত বৰা চাউল দিয়া বাতিটো দি লওঁ। বাতিটো এখন প্লেটেৰে ঢাকি দিছোঁ। এতিয়া কেৰাহীৰ ঢাকনিখন লগাই 10 মিনিটমান কম জুইত এইখিনি সিজিব দিম। 10 মিনিটমান পিছত কেৰাহীৰ ঢাকনিখন আঁতৰাই লৈছোঁ। প্লেটখনো আঁতৰাই ল'লোঁ। এয়া বৰা চাউলখিনি ধুনীয়াকৈ সিজি গৈছে। এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ ৰাখি দিম। গেছৰ ওপৰত কেৰাহী এটা আকৌ বহুৱাই দিছোঁ। এয়া এচামুচ চুজি কেৰাহীটোত দি ল'লোঁ। চুজিখিনি কেঁচা গোন্ধটো যোৱালৈ অলপ সময় ভাজি লওঁ। এইখিনি ৰঙচুৱা হোৱালৈ ভাজি থাকিব নালাগে আৰু চুজিৰ পৰিমাণ মাত্ৰ এচামুচ বা এচামুচতকৈ অলপ কমকৈ ল'লেও হৈ যাব। এইখিনি ভজাকৈ কেঁচা গোন্ধটো নোহোৱা হৈ আহিছে। এতিয়া চুজিখিনি কেৰাহীটোৰ পৰা উঠাই বেলেগকৈ ৰাখি দিম। চুজি ভজা কেৰাহীটোতে অকণমান পানী দি লৈছোঁ। পানীখিনিত এয়া 2 কাপ গাখীৰ দি ল'লোঁ। আচলতে কেৰাহী বা চচপেনত গাখীৰ উতলোৱাৰ আগতে অকণমান পানী দি ল'লে গাখীৰখিনি তলত লাগি নধৰাকৈ থাকে। এতিয়াই গাখীৰখিনি অলপ ডাঠ হৈ অহালৈ কম জুইত উতলি থাকিব দিম। হেতাৰে এইদৰে গাখীৰখিনি মাজে মাজে লৰাই আছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। 10 মিনিটমান উতলাৰ পিছত এয়া গাখীৰখিনি ডাঠ হৈ অলপ কমি আহিছে। গাখীৰত উঠা চামনিখিনি এইদৰে হেতাৰে মাজে মাজে ভাঙি গাখীৰত মিলাই দি আছোঁ। আপোনালোকে ইয়াতে গাখীৰৰ পৰিমাণ প্ৰয়োজন অনুসৰি অলপ কম বেছি কৰি ল'ব পাৰে। এতিয়া গাখীৰখিনিত আগতে ভাজি থোৱা চুজিখিনি দি ল'লোঁ। লগতে 6 চামুচমান চেনি দি লৈছোঁ। এতিয়া চুজিখিনি ভালদৰে মিলি যোৱালৈ এইখিনি একেৰাহে লৰাই থাকিম। চেনিৰ পৰিমাণটো আপোনালোকে ইয়াতে নিজৰ প্ৰয়োজন অনুসাৰে অলপ কম বেছি কৰি ল'ব পাৰে। 2 মিনিটমান উতলাৰ পিছত এয়া চুজিখিনি মিলি গৈ গাখীৰখিনি ডাঠ হৈ আহিছে। এইদৰে চুজি অলপ মিলাই ল'লে গাখীৰৰ ক্ষীৰখিনি সোনকালে ডাঠ হৈ আহে। ক্ষীৰখিনি ইয়াতকৈ আৰু ডাঠ কৰি উতলাই নাথাকোঁ। গেছটো অফ কৰি দিছোঁ। এইখিনি হৈ গৈছে। এয়া অলপ মিহিকৈ কাটি লোৱা ড্ৰাই ফ্ৰুটছ ক্ষীৰখিনিত দি ল'লোঁ। লগতে 2টা ইলাচিৰ গুড়িও দি লৈছোঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই লওঁ। এই ক্ষীৰখিনি আমাৰ বনোৱা হৈ গৈছে। এইফালে এয়া বৰা চাউলখিনি অলপ ঠাণ্ডা হৈ আহিছে। চুৰি এখনেৰে বাতিটোৰ চাৰিওফালে এইদৰে ঘূৰাই ঘূৰাই ভাতখিনি এৰুৱাই লওঁ। এয়া এখন প্লেট বাতিটোৰ ওপৰত দি লৈছোঁ। বাতিটো ওলটাই দি লওঁ। এইদৰে বাতিটো অলপ থপথপাই দিলে ভাতখিনি ওলাই আহিব। এয়া মই ভাতখিনি উলিয়াই ল'লোঁ। এয়া চাওক, ভাতখিনি দেখিবলৈ একেবাৰে কেক এটাৰ দৰে লাগিছে। এতিয়া আগতে বনাই থোৱা গাখীৰৰ ক্ষীৰখিনি বৰা চাউলৰ কেকটোৰ ওপৰত অলপ অলপকৈ দি বহলাই লওঁ। ক্ষীৰৰ পৰিমাণ অলপ বেছিকৈ দি ল'লে বৰা চাউলৰ জলপানখিনি খাবলৈ আৰু বেছি সোৱাদ লগা হয়। এয়া ক্ষীৰখিনিৰ ওপৰত অলপ অলপ ড্ৰাই ফ্ৰুট ছটিয়াই দি লৈছোঁ। ইয়াতে আপোনালোকে বাদাম, কাজু বাদাম, খিচমিচ, টুটি ফুটি যি ভাল পায় সেয়াই দি ল'ব পাৰে। এতিয়া বৰা চাউলৰ কেকটো এক পিচ চুৰি এখনেৰে কাটি উলিয়াই লওঁ। বৰা চাউলৰ জলপান একেৰাহে বনাই খাই আমনি লাগিলে কেতিয়াবা এই ৰেচিপিটো বনাই চাব পাৰে। এইদৰে বনালে জলপানখিনি খাবলৈ খুবেই সোৱাদ লগা হয়। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব।
ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।